হাই ফ্ৰেণ্ডসকল, আজি মোৰ পাকঘৰৰ ৰেচিপিটো হ'ল লাই শাকৰ ভাজি। এইফালে মই আলু লৈছোঁ, দুটা আলু কুটি লৈছোঁ। ইয়াত লাই শাক মই ধুনীয়াকৈ কুটি লৈছোঁ ধুই পেলাই। আৰু এইফালে আছে ধনিয়া পাত, ইয়াত আছে পিঁয়াজ, শুকান জলকীয়া, নহৰু পেষ্ট আৰু কেঁচা জলকীয়া। মই কেৰাহী পাতি দিছোঁ। কেৰাহী গৰম হোৱালৈ অলপ সময় অপেক্ষা কৰিম। আপোনালোকে মোৰ ৰেচিপিটো একেবাৰে শেষলৈকে চাব, চোৱাৰ বাবে অনুৰোধ থাকিল। মোৰ তেলখিনি গৰম হৈ গ'ল। এতিয়া মই ইয়াত আলু ভাজি ল'ম তেলত। মই অলপ হালধি গুড়ি আৰু অলপ নিমখ এড কৰিছোঁ। তিনি 4 মিনিটমান ভালদৰে ভাজি ল'ম। এইখিনি ভাজা হৈ গ'ল। এতিয়া এটা প্লেটত এইখিনি উঠাই ল'ম। এইখিনি তেলতে মই শুকান জলকীয়াখিনি ভাজি ল'ম। এইখিনি মই নমাই ল'ম। মোৰ শুকান জলকীয়াখিনি ভাজা হৈ গ'ল। এতিয়া মই বাকীখিনি বস্তু দি দিম। এয়া মই পিঁয়াজ দি দিলোঁ। পিঁয়াজ, কেঁচা জলকীয়া আৰু নহৰু পেষ্ট একেলগে দি দিম। মোৰ এইখিনি ভাজা হৈ গ'ল। এতিয়া মই ইয়াত লাই শাকখিনি দি দিম।
এইখিনি এতিয়া মই ভালদৰে লৰাই দিম। শাকখিনি তেতিয়ালৈকে ভাজিব লাগিব যেতিয়ালৈকে পানী একেবাৰে শুকাই নাযায়। এতিয়া মই ইয়াত নিমখ এড কৰিলোঁ আৰু এনেকৈ ভাজি ভাজি পানীখিনি একেবাৰে শুকাই ল'ম। এয়া চাওক, বহুত পানী ওলাই আছে শাকৰ পৰা। এতিয়া মই ইয়াত ভাজি থোৱা আলুখিনি দি দিম। আলুখিনি অলপ অলপ সিজিব লাগিব। অলপ অলপ সিজিছে ভাজোতে, আৰু বাকীখিনি সিজিব এইখিনি পানীতে। যিহেতু বেলেগ পানী এড নকৰোঁ, এতিয়া মই আলুখিনি দি দিলোঁ। এইখিনি পানী একেবাৰে শুকাই গৈছে। এতিয়া মই ভাজি থোৱা শুকান জলকীয়া ইয়াত ভাঙি দিম। আৰু একেবাৰে শেষত মই ইয়াত ধনিয়া পাতখিনি দি দিম। আৰু এবাৰ ভালদৰে লৰাই দিম। এয়া মই চাৰ্ভিং প্লেটত চাৰ্ভ কৰিছোঁ। মোৰ লাই শাকৰ ভাজি ৰেচিপিটো চাই কেনেকুৱা লাগিল নিশ্চয় কমেণ্ট কৰি জনাব। আৰু যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে ছাবস্ক্ৰাইব কৰিব।